আপোনাৰ লগত কিবা ক'ব লাগিব আৰু মাজৰখিনি আপোনালোকে আজি ইয়াত আহি কি ক'ব লাগে মানে কৈ দিয়ক ভাল লাগিল কি আইছি আপুনি কৈ দিয়ক কি আইছি মানে আজি লাবুৰ চেনেল চাই থাকোঁ মই কিন্তু এতিয়া ভালকৈ লাবুৰ ভাষা লাবুৰ নিচিনাকৈ ক'বলৈ মই লাবুৰ লগত বহি অলপ শিকি ল'ব লাগিব কৈ দিয়ক এবাৰ কৈ দিয়ক ষ্টাৰ্ট কৰি দিয়ক ভিডিঅ'টো ষ্টাৰ্ট কৰি দিয়ক এক মিনিট আপোনালোকে আগৰ পৰা যেনেকৈ সহায় সহযোগিতা কৰিছে আজি সকলোকে নমস্কাৰ জনাইছোঁ মই অসীম পল খৰাই আসাম জোঁটৰ সকলো সদস্যকে শুভেচ্ছা জনাইছোঁ আন্তৰিক অভিনন্দন জনাইছোঁ আমি আজি ভিডিঅ'টোত আপোনালোকে অলপ ব্যতিক্ৰমী দেখা পাব ব্যতিক্ৰম এটা লাবুৱে আজিলৈ যিবিলাক কৰি আছে তাতকৈ অলপ বেলেগ বেলেগ এটা দেখিব গতিকে মই আৰম্ভটো কৈছোঁ ৰত্নাকৰৰ এক বছৰ সম্পূৰ্ণ হোৱাৰ উপলক্ষে নবীন সেনাপতি ককা উপস্থিত আছে যতীন দাদাই সম্বৰ্ধনা জ্ঞাপন কৰিছে এখন গামোচাৰে ৰত্নাকৰ এক বছৰ সম্পূৰ্ণ হোৱাৰ কাৰণে বাপীৰে তেওঁক হেৰি কৰিব যতীন দাদাই আমাৰ সকলোৰে মৰমৰ তেওঁৰ যি কলা সংস্কৃতিৰ প্ৰতি যি দায়িত্ব বা যি কৰ্মৰাজি কৰিছে তাৰ বাবে লগতে তেওঁক এটা মানে অৰিহণা এটা এই স্বীকৃতি পত্ৰখনি প্ৰদান কৰা হ'ল সুস্বাস্থ্যৱান হৈ অনাগত দিনত আপুনি আপোনাৰ নিখুঁত কৰ্মৰাজিৰে আগবাঢ়ি যাবলৈ জে বি প্ৰডাকশ্যনৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ 11 অক্টোবৰ 2020 ধন্যবাদ সহকাৰে নবনীতা শৰ্মা বৰা যতীন বৰা জে বি প্ৰডাকশ্যনৰ তৰফৰ পৰা মানপত্ৰখন তেখেতলৈ আগবঢ়াওঁ প্ৰথমে মই যতীন বৰাই চাল চিঙাবুৰীৰ সমূহ ৰাইজলৈ আপোনালোকৰ শ্ৰীচৰণত মই সেৱা জনাইছোঁ মই খুব ভাগ্যৱান বুলি ভাবিছোঁ যে আমাৰ নবীন সেনাপতি তেখেত বহুত বিখ্যাত যিবিলাক মই ভাবিছোঁ যে তেওঁ ভাস্কৰ্যৰ মৃৎশিল্প শিল্পৰ সৈতে জড়িত বহুত বছৰ ধৰি কাম কৰি আহিছে আমি আজি দিনটো কিয় ঠিক কৰিলোঁ তাৰমানে ৰত্নাকৰৰ এটা বছৰ আজিৰ দিনটোতে ৰত্নাকৰ ছবিখন ৰিলিজ হৈছিলে এটা বছৰ সম্পূৰ্ণ হ'ল এই বৰ্ষপতি উপলক্ষে অসমৰ আমি বিভিন্ন জেগা ব্যক্তিগতভাৱে তেখেতসকলক উপস্থিত থাকিব নোৱাৰিলোঁ ইয়াৰ পৰা তেখেতসকলক মই সেৱা জনাইছোঁ আমি সোণাপুৰত এগৰাকীক জনালোঁ সম্বৰ্ধনা এতিয়া আহি পেলাই আমি নবীন সেনা
रत्नाकुल डांगरिया समर्थना जानसो आशीर्वाद पड़ रत्नाकर निचिना जो और भल छवि आपनार दु पारो मैं निजे धन्य मानी जो इनको महान शिल्पी एगी अलग हम क्या एन सहयोग पारिशो तहतर ऊर ठीक हम पारि मरम जतीन दाक आम मरम जतीन दास पत्नी रत्नाकर सिनेमा प्रयोजिका ऋषिकेश भट्टाचार्य आज विशिष्ट सांबादिक और विशिष्ट समाज सांस्कृतिक कर्मी बर्मा दी एन फुलाम गामोसा प्रत्येक शिल्पी कलाकुशलिये की खाब कि देखा डिपार्टमेंट थके प्रडक्शन प्रडक्शन थके खा बार आरम्भ करा ना सांस्कृतिक कर्मी सांबादिक आस्था आज सूज्य कन्या आईत दी आम नवीन ककार आईता लाहौर घाट मानने थाना अहम आरक्षी महोदयक आम एन आम तिवा गामोसा आदरण जाना विचार जाना विचार कुकचलि गाँव पंचायत सभापति राजेन सेनापति उपस्थित आसे आम प्रातन सभापति मनोज पाटर उपस्थित आज बहुत बहुत धन्यवाद आम सालटिंगा बुरी प्राथमिक विद्यालय प्रधान शिक्षक धरणी शैकिया सार उपस्थित आज और जिस इतना गण्यमान्य व्यक्ति आज सकते प्रणाम श्रद्धा जाना सचा के आम सालचिंगा गाँव बासिंदा हो मैं निजे गौरवबोध अनुभव कर दादा आज पुल प्रथम बारे बहुत मानु आज बहु गाँव आज बहु एने मानने विख्यात व्यक्ति अख्यात व्यक्ति आखेलोक तक नगो आम सालचिंगा गाँव आज आम जी पद धूलाकण दी सचा के आम निजे आनंदित गौरवान्वित भविष्य में जैसे जी रत्नाकर रत्नाकर सिनेमाखन जो आगे जानेमाखर जो बेलेग सिनेमाखर द्वारा आम चाह पारो सहारी पाओ तक आम आगे जाने आम सकोरे आशीर्वाद कर आशीर्वाद निश्चय आज सके पूर्णांग आशीर्वाद हम आम इमे कि लाखि जी उत्साह मेरा मानने आम इमे कि इहते इन आगरपा आम आदरी सदरी लिसे जी उत्साह उत्साह तो देखिले मानने बेसि भल लगे और আপোনালোকক বিশেষভাৱে ধন্যবাদ জনাইছো আপোনালোকে ইমান গৰমৰ মাজত ইমান কোভিডৰ মাজতো যে আমাৰ ওচৰলে আহিছে আৰু ককাক শ্ৰদ্ধা জনাইছো নমস্কাৰ জনাইছো ককাৰ শিল্পকৰ্ম আগবাঢ়ি যাওক আমি সদায় আকো এই গাঁৱলে পুনৰবাৰ আহিম ধন্যবাদ এজন মানুহৰ বাবে আমি দেখিব পাইছো কি কৰিম তেখেতক মানে কবলে আমাৰ বেয়া লাগিছে কথা হয় এইজনে হৈছে লাভমনি আমছৰ যাৰ কাৰণে মানে আমি আজি সচাকে গৌৰৱ কৰিছো বৰ্ষপতি উপলক্ষে ৰত্নাকৰৰ এবছৰ হল সেই উপলক্ষে আমি আহি মৰিগাঁৱৰ ইয়াত উপস্থিত হলোহি ইয়াত নবীন সেনাপতি দেৱক
খুব ভাল লাগিল যে এনেকুৱা শিল্পীয়ে যিমান প্রচার পাব লাগিছে সিমানখিনি পোৱা নাই। অনাগত দিনত আপনাদের চ্যানেলের তরফের পৰা হোক তেখেত এনেকুৱা ধরনের শিল্পী আপনাদের যি কর্মরাজি তেওঁলোকক যাতে আরো বহলভাবে প্রচার করব পাৰে তাকে আপনাদের কাম। থ্যাংক ইউ অনুরোধ বউ আছে, খুব ভাল লাগিছে। লাবুর চ্যানেল চাই থাকো মই, কিন্তু এটা ভালকে লাবুর ভাষা লাবুর নিচিনাকে কবলে মই লাবুরৰ লগত বহি অলপ শিকি লব লাগিব। ভাল লাগিছে আজি জেবি প্রডাকশনের ফালৰ পৰা আমি এটা নবতম প্রচেষ্টা রাখিছিল ৰত্নাকৰ বর্ষপূর্তি উপলক্ষে। অসমৰ বিভিন্ন জায়গা জিলাত থকা শিল্পীসকলক প্রায় 33 জেলার 33 শিল্পীক আমি সম্বর্ধনার একটা প্রয়াস আজিরপা আরম্ভ করছো। যে আজিকালি ইউটিউব চ্যানেলসবিল হোক, ওয়েব পোর্টেল হোক, মই ভাবু যে লোকেল যা ওয়েব পোর্টেল আছে সেবিলাকও এনেকা ধরনের শিল্প সেব প্রচার করব লাগে, কারণ আজিকালি ডিজিটালি মানুষবিল যথেষ্ট একটিভ হয়ে থাকে সোশ্যাল মিডিয়া। গতি মই জেবি প্রডাকশনের তরফরপা ইয়ার লোকেল যু চ্যানেল আছে বা পোর্টেল আছে অনুরোধ জানাইছো, নবীন সেনাপতি ককা বুলিয়ে নহয় হয়তো আর এনেকা বহুত শিল্পী আছে মরিগাঁও ডিস্ট্রিক্ট যার প্রতিভা অসমৰ চুকে কোণে এতিয়াও হয়তো বিয়পি পড়া নাই, গতি প্রচার করক প্রসার করক যাতে আমার এই সুপ্ত যুমূহ শিল্প শিল্পকর্ম আর আমার যি আপুরগিয়া শিল্প বাঁহ বাঁহর হোক খেরর হোক যেনকা ধরনের শিল্প সমূহ শিল্পকর্মরে তেখেতে কাম করে আছে এই সব প্রসার করক আর আমি এইব জিয়াই রাখব লাগিব, কারণ ভাষা সংস্কৃতি আর শিল্পকর্ম এই সকলবর জিয়াই থাকিলেহে আমার জাতি জিয়াই থাকিব। দেখে দিব আকৌ।